নমস্কাৰ, মই টিকেন্দ্ৰ ভাই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এই ইউটিউব চেনেল অল জব আপডেটলৈ। আজি মই আপোনালোকৰ কাৰণে কোনো ধৰণৰ ৰিক্ৰুইটমেণ্ট লৈ অহা নাই। আজি মই আপোনালোকৰ কাৰণে এটা মষ্ট ইম্পৰ্টেণ্ট টপিক লৈ আহিছোঁ। যিসকল কেণ্ডিডেটে SSC GD কনষ্টেবলত এপ্লাই কৰিছিল তেওঁলোকৰ বাবে, তেওঁলোকে যদি এপ্লাই কৰোঁতে এড্ৰেছ লাইন, কণ্টেক্ট নাম্বাৰ, ফটো ছিগনেচাৰৰ ক্ষেত্ৰত ভুল কৰিছে, যিকোনো ক্ষেত্ৰতে ভুল কৰিছে, SSC এটা মডিফাই ছিষ্টেম কৰি দিছে ৰেলৱে আৰু আসাম পুলিচৰ দৰে। কিন্তু কিমান তাৰিখৰ পৰা এই মডিফাই ছিষ্টেমটো খোলা দিছে আৰু কিমান তাৰিখলৈকে থাকিব, এইখিনি সময়ত যদি আপোনালোকে মডিফাই কৰি ছাবমিট নকৰে, আপোনালোকৰ হয়তো SSC GD কনষ্টেবলৰ এডমিট কাৰ্ড নাহিব। মই আপোনালোকক এই প্ৰচেছটোৰ প্ৰত্যেকটো ডিটেইলছে মই আপোনালোকক মোৰ ভিডিঅ'ৰ স্ক্ৰীনশ্বট দি দিম, আপোনালোকে চাই থাকিলে হ'ল আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিলে হ'ল। আহক তেতিয়াহ'লে আমি পলম নকৰি আজিৰ ভিডিঅ'টো লাগ বাঢ়ো। কত না সাগৰ সিঁচি মানিক বিচাৰিছিল, কত না মৰম যাচি কাকো যে মই নাপালো। SSC যিখন নোটিছৰ সহায়ত এই প্ৰচেছটোৰ কথা উল্লেখ কৰিছে, সেইখন নোটিছ মই আপোনালোকক মোৰ ভিডিঅ'ৰ স্ক্ৰীনশ্বট দেখুৱাইছোঁ। আৰু এই নোটিছখন যদি আপোনালোকে চাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে www.ssc.nic.in গৈ আপোনালোকে এই নোটিছখন উলিয়াই চাব পাৰে। এই প্ৰচেছটো কৰিবলৈ আপোনালোকক বেছি টাইম নালাগে, জাষ্ট 5-10 মিনিট হ'লে হ'ল। এই প্ৰচেছটো কৰিবলৈ তেওঁলোকৰ যিটো অফিচিয়েল লিংক, সেই লিংকত গৈ আপোনালোকে ক্লিক কৰি এটা পেজ দেখা পাব। তাত লেখা থাকিব, দুটা খালী ঠাই থাকিব, তাত লেখা থাকিব ইউজাৰ নেম আৰু পাছৱৰ্ড। তাত ইউজাৰ নেম আৰু পাছৱৰ্ড দি দিয়াৰ পাছত লগ ইন কৰি দিলে ফটোৰ সৈতে আপোনালোকৰ এড্ৰেছ ওলাব। সেই তাত আপোনালোকে এডিট অৰ্থাৎ মডিফাই কৰিব পাৰিব। এই প্ৰচেছটো 11 অক্টোবৰৰ পৰা খোলা দিছে আৰু 18 অক্টোবৰলৈকে থাকিব। এই 7 দিনৰ ভিতৰত যদি আপোনালোকে মডিফাই নকৰে তেতিয়াহ'লে আপোনালোকৰ হয়তো SSC GD কনষ্টেবলৰ এডমিট কাৰ্ড নাহিব। যদিহে আপোনালোকৰ SSC কিবা ভুল হৈছে আৰু এই মডিফাই ছিষ্টেমটো কৰক আপোনালোকে এই 7 দিনৰ ভিতৰত। ঠিক আছে, আজিৰ ভিডিঅ'টোত এইখিনি আছিল। বিশেষকৈ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, আৰু কিবা যদি মোক বিশেষকৈ সুধিব লগা আছে তেতিয়াহ'লে মোক কমেণ্ট কৰি সুধিব পাৰে, মই আপোনালোকক কমেণ্টৰ ৰিপ্লাই কৰিম। ঠিক আছে, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ, আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' পাই থাকিবলৈ। ঠিক আছে, আজিলৈ এৰিলোঁ। পুনৰ লগ পোৱাৰ আশাৰে মই টিকেন্দ্ৰ বাহ, আজিলৈ গুড বাই।